বৰ্তমান পৰিস্থিতি এনেকুৱা হৈছে, যদি কাৰোবাৰ ডিঙি খচখচাই বা যদি ডিঙি বিষায় তেতিয়া প্ৰথম ভাৱটো মনলৈ কি বুলি আহে? মোৰ গাত কৰোণা সোমাল নেকি, কোভিড-19 হ'ল নেকি, কি হ'ব এতিয়া মোৰ, ভিতৰে ভিতৰে ভয় লাগেনে? এই কথাখিনি কিমান ভিত্তিপূৰ্ণ বা কিমান ভিত্তিহীন এইখিনি মই আজি আপোনালোকক বুজাই দিম একদম শেষলৈকে ভিডিঅ'টো চাব। কাৰণ এইখিনি গম পোৱাৰ পিছত আপুনি আপোনাৰ মনৰ পৰা সেই ভয়টো উলিয়াই পেলাব পাৰিব। এই কোভিড-19 বা কৰোণাই যেতিয়া পৃথিৱীত ভুমুকি মাৰিছিলে তেতিয়া তাৰ লগত আহিছিলে মাত্ৰ 3টা মেইন চিম্পটম, যেনে জ্বৰ, কাঁহ আৰু উশাহত কষ্ট। লাহে লাহে কৰোণাই নিজৰ স্বৰূপটো দেখুওৱা আৰম্ভ কৰিলে। তাৰ লগত আহিলে আৰু আন কিছুমান চিম্পটম, গা বিষ হয়, মূৰৰ বিষ হয়, ডিঙি খচখচাই আৰু টেষ্ট নোপোৱা হৈছিলে আৰু গোন্ধ নোপোৱা হৈছিলে আৰু মাছল পেইন, গাৰ বিষ হয় ন, তো এইবিলাক লাহে লাহে আহি থাকিলে। কিন্তু এটা কথা আপুনি ভালকৈ জানি থওক যে কৰোণা পেচেণ্টৰ মাত্ৰ 10% বা 12% মানুহৰহে এই যে ডিঙি খচখচনি সেইটো হয়। এতিয়া কথাটো হ'ল, প্ৰতিটো ডিঙি খচখচোৱা মানুহৰ কৰোণা জানো? আজিলৈকে আপোনাৰ এই কৰোণা অহাৰ আগতে কেতিয়াও ডিঙি খচখচোৱা নাছিলনে? মনত পেলাওকচোন, আপোনাৰ কি মোৰে কিমানবাৰ হৈ গৈছে। সেয়েহে আজি ভালকৈ আলোচনা কৰিম যাতে আপোনাৰ মনত থকা ভয় ভ্ৰান্তিবোৰ দূৰ হয়। মানে এইটো নহয় যে কৰোণা নহ'ব এই খাটাং, এইটো মানে হ মানে কৰোণা নহয়, সেইটো নহয়। কিন্তু ভয় ভ্ৰান্তিবোৰ দূৰ কৰাৰ প্ৰয়োজন, নহ'লে মানুহ এনেই শংকিত হৈ এনেই মানুহে কাম বন কৰা নাই, ঘৰতে আছে, বহুত প্ৰেছাৰ, বহুত চাইক'লজিকেল প্ৰেছাৰ পৰি আছে, বহুত মেণ্টেল টেনশ্যন, বহুত কিবা কথা ভাবি আছে, তাৰ মাজতে যদি বেমাৰ হ'বলৈ ভাবে আৰু কিমান ডাঙৰ কথা হয়নে? কিছুমান পেচেণ্টৰ ক্ষেত্ৰত দেখা যায় যে এই ছৰ থ্ৰ'ত, ডিঙিৰ খচখচনিৰ লগত মানুহজনৰ নাকেৰে পানী ওলাই থাকে কিন্তু জ্বৰ নাথাকে। এইটো মেইনলি হ'ব পাৰে ছিজনেল এলাৰ্জি, মানে কিবা এটা বস্তুৰ প্ৰতি এলাৰ্জি আছে। গতিকে বাচ্চাৰ এই যে ফুলৰ ৰেণুবিলাকৰ পৰা এলাৰ্জি হয় সেই বস্তুটো। কিন্তু যদি ডিঙিৰ খচখচনি, নাকেৰে পানী ওলাইছে আৰু লগত যদি জ্বৰ আছে তেতিয়াহ'লে ইনফেকশ্যনৰ চান্স থাকে। সেইটো বেক্টেৰিয়েলো হ'ব পাৰে, ভাইৰেলো হ'ব পাৰে, ঠিক আছে। আৰু লগত যদি মোৰ গাৰ বিষ, নাকেৰে গোন্ধ নোপোৱা, মুখেৰে টেষ্ট নোপোৱা এনেকুৱা ধৰণৰ যদি হয় তেতিয়াহ'লে সেইটো কোভিড-19 হ'ব পাৰে। তথাপিও ভয় খাব নালাগে, আপুনি ডক্টৰৰ পৰামৰ্শ লওক। জ্বৰ নোহোৱাকৈ যদি নৰ্মেলি নাকেৰে পানী ওলাই আছে, ডিঙি খচখচাই আছে, তেন্তে সেইটো যদি ছিজনেল এলাৰ্জি হয় বা যদি নৰ্মেল কমন কল্ড টাইপৰ হয় সেইটো 2 সপ্তাহৰ ভিতৰত নিজে নিজে ভাল পাই যাব। আপুনি খালি কৰিব লাগিব, ঢেৰ পানী খাব লাগিব, ঠিক আছে, কুহুমীয়া গৰম পানী, এটলিষ্ট বেছি ঠাণ্ডা পানী খাব নালাগে, ঠাণ্ডা বস্তুবোৰ খাব নোৱাৰে। আৰু কি কৰিব, গাৰ্গলিং কৰিব, নিমখ পানী যে লয় যে গাৰ্গলিং কৰোঁ যে দিনত দুবাৰ, আৰু লগত আপুনি খাব লাগিব ভিটামিন চি আৰু জিংক। আন কিছুমান ভাইৰেল ইনফেকশ্যন হ'লেও এনেকুৱা ৰানিং নোজ, ছৰ থ্ৰ'ট এটচেট্ৰা দেখা পোৱা যায়, যেনে চিকেন পক্স, এই যে আই ওলাই যে চিকেন পক্স, আৰু সৰু বাচ্চাৰ যে ওলাই মিজেলছ, সেইটো হ'লেও এইবিলাক চিম্পটমছ দেখা পোৱা যায়। আন কেতিয়াবা কি হয় কি, আপুনি টনচিল, আপোনাৰ টনচিলটোত দেখিব যে টনচিলটো খুব বিষাইছে, কিবা খাওঁতে খুব বিষাইছে, আৰু টনচিলত যদি আপুনি এনেকৈ চাই আইনা গ্লাছত দেখিব যে টনচিলৰ ভিতৰত পাঁচ জমা হৈছে, বগা বগা কিবা বস্তু লাগি আছে টনচিলৰ ওপৰত, তেতিয়া আমি সন্দেহ কৰোঁ যে সেইটো খুব সম্ভৱ বেক্টেৰিয়েল ইনফেকশ্যন, আৰু সেইটো বেক্টেৰিয়াক কোৱা হয় ষ্ট্ৰেপ্টোকোকাছ, অ'কে। তেতিয়া কিন্তু এণ্টিবায়'টিক খাব লাগিব। এনে নৰ্মেলি যিটো আপুনি অলপতে আপোনাক কৈছিলোঁ যে এই কমন কল্ড হ'ব পাৰে, তেতিয়া কিন্তু এণ্টিবায়'টিক খোৱাৰ দৰকাৰ নাই, সেইটো এণ্টিবায়'টিক ষ্ট্ৰিক্টলি মানা। আপুনি কেৱল ডক্টৰৰ পৰামৰ্শমতেহে, যদি তেখেতে যদি এণ্টিবায়'টিক দিয়ে তেতিয়াহে খাব লাগে। এণ্টিবায়'টিক কেতিয়া লাগে, বেক্টেৰিয়েল ইনফেকশ্যন হ'লে লাগে, হয়নে? আৰু ভাইৰেল ইনফেকশ্যন হ'লেও এণ্টিবায়'টিক দিয়ে, কিন্তু তেতিয়া কেতিয়া দিয়ে, কাৰণ ভাইৰেল ইনফেকশ্যন হ'লে মানুহৰ গাৰ বেমাৰৰ লগত যুদ্ধ কৰিব পৰা ক্ষমতাটো কমি যায়, তেতিয়া এই ছেকেণ্ডাৰী ইনফেকশ্যনে মানে বেক্টেৰিয়াবিলাকে চান্স পায়, অ' ভাইৰাছ আহিছে, গাটো দুৰ্বল হ'ব, বল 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 এটেক কৰোঁ, কিন্তু সেইটো টাইম লাগে, তেতিয়া এণ্টিবায়'টিক দিব লগা হ'ব পাৰে। আৰু ডিঙিৰ খচখচনি বা ছৰ থ্ৰ'ট হ'ব পাৰে এনেকুৱা কিনকিনীয়া বৰষুণ বা বৰষুণ তিতিলে। এইমাত্ৰ ভিতৰত ডিউটি কৰি আছিলোঁ, অলপ সময়ৰ কাৰণে ফ্ৰী হৈছিলোঁ, কোনোবা আহি ক'লে যে ছাৰ বাহিৰত যাওক বৰষুণ দিছে, অসমীয়া মানুহ যে বৰষুণ বুলি ক'লে পাগল হৈ যাওঁ। আগতে এনেকৈ বৰষুণ দিলে পথাৰত খেলিব গৈছিলোঁ, মায়ে মাৰিছিলে বাৰু, পথাৰত খেলিব গৈছিলোঁ, তাৰপিছত এই আলিবোৰত যে পানী জমা হয় খুব পানী সিঁচিছিলোঁ, পানী সিঁচি সিঁচি ক'ৰবাত এটা দুটা গৰৈ মাছ, এটা কাৱৈ মাছ এনেকৈ লৈ ঘৰলৈ আহোঁ, গোটেই গাত বোকা, ভাল লাগি যায়, সময়বোৰ মনত পৰি যায়। আপোনালোকৰ এনেকুৱা অভিজ্ঞতা আছেনে? কি যে উৎপাত কৰিছিলোঁ নহয়, গাঁৱৰ পৰিৱেশ বহুত ভাল পৰিৱেশ, আকৌ উভতি যাম, খাটাং খাটাং মানে খাটাং। ইমানখিনি কোৱাৰ পিছত আপুনি হয়তো অনুভৱ কৰিব পাৰিছে যে
ডিঙি খচখচোৱা, ডিঙিৰ বিষ বা ডিঙি কিবা অশান্তি লাগি থকা, এইবোৰ সকলো ক'ভিডৰ কাৰণ নহ'বও পাৰে। বুজিছেনে? বিভিন্ন কাৰণ আছে, বিভিন্ন কাৰণ আছে। সেয়েহে চিন্তা নকৰিব। বাই চান্স যদি ক'ভিড হয়ো তথাপিও চিন্তাৰ কাৰণ নাই, কাৰণ আপোনাৰ এইবিলাক চব মাইল্ড চিম্পটম। আপুনি কি কৰিব লাগিব, মই যে ভিডিঅ' এটা কৈছোঁ সেই ভিডিঅ'টো কোৱাৰ ধৰণে আপুনি খাব লাগিব ভিটামিন চি, ভিটামিন ডি আৰু জিংক। আৰু লগতে কি কৰিব লাগিব, আপুনি 1 নম্বৰ ৰেষ্ট, 2 নম্বৰ খাদ্য আৰু 3 নম্বৰ পানী। আৰু মানসিকভাৱে আপুনি সুস্থ থাকিব লাগিব, ভয় কৰিব নালাগিব। অ'কে, আপুনি যিমানে যিমানে মেণ্টেলি ষ্ট্ৰং থাকে সিমানে বেমাৰৰ লগত যুঁজিব পৰা আপোনাৰ ক্ষমতা বাঢ়ি যাব। ঠিক আছে, বাকী চৰকাৰৰ নিৰ্দেশাৱলী পালন কৰি থাকক। আকৌ লগ পাম। জয় অসম।